নিশ্চয়কৈ চাওক আহ সোমবাৰে যি এজাক বৰষুণ আহিছিল দুঘণ্টা ধৰি যি বৰষুণ হৈছিল সেই বৰষুণৰ পিছতে সমগ্ৰ গুৱাহাটী মহানগৰীৰ যি অভাৱনীয় পৰিৱেশৰ সৃষ্টি হল সেয়া সকলোৱে দেখিছে সকলোৱে বুজিছে সকলোৱে জানিছে কাৰণ ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ এনেগৰাকী লোক নাই যিগৰাকী লোকে নাজানে গুৱাহাটী মহানগৰীৰ বানৰ সমস্যাৰ কথা কিয়নো গুৱাহাটী মহানগৰীৰ যিফালে আপুনি চকু ফুৰাই এজাক বৰষুণতে কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু সেই কৃত্ৰিম বানত কক বকাব লগা হয় গুৱাহাটী মহানগৰ বাসী যেতিয়াই নিৰ্বাচন আহে নিৰ্বাচন অহাৰ সময়ত যিসকল নিৰ্বাচনৰ প্ৰাৰ্থী আছে বা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা যিসকল প্ৰাৰ্থী আছে তেওঁলোক ওলাই আহে তেওঁলোকে ভোট ভিক্ষা খুজিব ঠিকেই জানে কিন্তু যেতিয়াই এজাক বৰষুণ হয় যেতিয়া পানীত কক বোকাব লগা হয় সাধাৰণ লোকসকলে তেতিয়া কিন্তু সেই যিসকল প্ৰতিনিধি থাকে সেই প্ৰতিনিধিসকলে কিন্তু লুকা ভাকু খেলে অৰ্থাৎ সেই প্ৰতিনিধিসকলক দেখিবলৈ পোৱা নাযায় এই সাধাৰণ জনতাসকলৰ মাজত সাধাৰণ জনতাসকলে কেনেকৈ আছে সাধাৰণ জনতাসকলৰ সমস্যা কি সেই সমস্যাক লৈ কিন্তু তেওঁলোকৰ কোনো ধৰণৰ বিখ্যাত নাই যি দৃশ্য এই মুহূৰ্তত বা আজিৰ দিনটোতো একেই প্ৰস্ফুটিত হৈ পৰিছে কাৰণ প্ৰতিগৰাকী লোকে বানত কক বোকাব লগা হৈছে ৰুপিণী গাঁও হওক অনিল নগৰ নবীন নগৰ সকলোতে কিন্তু তাৰপিছতো মেয়ৰ মৃগেন শৰণীয়া নাই গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰীগৰাকীয়ে দেখাদেখি নাই কোনো এগৰাকী চৰকাৰী বিষয়া বিষয়াই হওক বা ৰাজনৈতিক নেতাই হওক এই মুহূৰ্তত কিন্তু কোনো ধৰণৰ দেখাদেখি তেওঁলোকৰ নাই এখন বাছত আছো বাছখনত বিভিন্ন যাত্ৰী আছে তেওঁলোকৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপুনি ৰুকমণি গাঁও কিমান সময় হ'ল আপোনাৰ কি বাছত উঠি থকা কিমান সময় হ'ল ওকে থাৰ্টি টু ফৰ্টি ফাইভ মিনিট আছা কি ক'ব যিহেতু চাৰিওফালে পানী তাৰ মাজত এনেদৰে বাছত আৱদ্ধ হৈ থাকিব লগা হৈছে আন এগৰাকী আছে মই অকণমান আপোনাৰ লগত কথা পাতিম ক'ৰ পৰা আহিছে ক'ত যাব পাৰিবনে যাব ক'ত যাব বহুত পুৱা আঠ বজাতে ঘৰৰ পৰা ওলাইছিলে আৰু দহ বজা পৰ্যন্ত এনেকৈ বাছৰ চিটতে তেওঁলোকে বহি থাকিব লগা এক পৰিবেশৰ সৃষ্টি হৈছে আপুনি ক'ত যাব এলচিডি ডিউটি কৰে কিমান সময়ৰ পৰা আছিল ডিউটি কিমান সময়ৰ পৰা আছিল নটাৰ পৰা আছিল নটাৰ পৰা আছিল এতিয়াতো দহটা বাজিল এতিয়া দহটা বাজিল উপায় নাই উপায় নাই কি কৰিম কি ক'ব কিবা ক'ব বিচাৰিব যিহেতু জনপ্ৰতিনিধিসকল এই মুহূৰ্তত কিন্তু লুকাই আছে এতিয়া কি বুলি ক'ম যোনে চুকি খান পায় সিয়ে ৰাজা হয় এতিয়া আৰু ইফালেতো নাচায়ে সৰু সৰু মানুহ সৰু মানুহক চাই মানে কি লাভ আছে সেনেধৰণৰ আন এগৰাকী লোক আছে দাদা অকণমান আপোনাৰ ওচৰলৈ আহিম কি ক'ব এই মুহূৰ্তত ক'বলৈ একো ভাষা নাই চাৰিওফালে পানী আৰু পানী পানীৰ মাজত কুকাব লগা হৈছে আপুনি মই সকলোৱে কি ক'ব প্ৰথম কথা হ'ল কালি গুৱাহাটীত যিটো বিচ বৰষুণ দিছে এই বৰষুণটো খুব গভীৰ বৰষুণ দিছে মুখুলধাৰ বৰষুণ দিছে আৰু কালিও আমি নাইট চুপাৰ টিকেট আমাৰ কেঞ্চেল হৈছে নাইট চুপাৰ টিকেট হোটেল আমি হোটেলত এক্সটেণ্ড কৰোঁ আজি ৰাতিপুৱা ওলাই আহিলোঁ আজিও আকৌ ব্লকত আজি এতিয়া মই মই লখিমপুৰ যাব লাগে কিন্তু মই এতিয়া লখিমপুৰ আজি পামগৈ নাপামগৈ মোৰ এটা সন্দেহ হৈছে গতিকেলৈ এইটো হয়তো ড্ৰেইনেজ ছিষ্টেম বা লেণ্ডশ্লাইড এইবিলাকৰ প্ৰাকৃতিক আফটাৰ অল এইটো নেচাৰেল কেলেমেটি বুলিও ধৰিব পাৰি আৰু টেকন'লজিকেলো অলপ প্ৰব্লেম আছে গুৱাহাটী মহানগৰৰ সাধাৰণ জনতাৰো কিন্তু কিছু পৰিমাণে হ'লেও ভুল আছে নহয় ক'ৰবাত নহয় মানুহবিলাকে যেনেকৈ আমি ৱাচ প্ৰডাক্টবিলাক আমি ক্লিননেছৰ ওপৰত গুৰুত্ব ৱাট্ছ প্ৰডাক্টবিলাক ড্ৰেইনেজ পেলাব নালাগে এইবোৰ এটা আজি জনসাধাৰণেও এইটো এটা ব্যৱস্থা ল'ব লাগে কাৰণ ৱাচ প্ৰডাক্টবিলাকে নিশ্চয় ড্ৰেইনটো ব্লক কৰিছে নহ'লে এনেকুৱাতো গুৱাহাটীত আগতে হোৱা নাই আৰু ড্ৰেইনেজ চিষ্টেমটো ক্লিন কৰাৰ ওপৰত গভ মিউনিচিপালিটি বৰ্ডেও এইটো টেক কেয়াৰ ল'ব লাগে আৰু দ্বিতীয় কথা হ'ল এতিয়াতো চব পিনে জনতা গাড়ীবিলাকত এতিয়া ওলাইছে গাড়ী কোনোফালে গাড়ী যাব নোৱাৰা ব্লকত পৰি গৈছে এতিয়া উপায় নাইকিয়া অৱস্থা আমাৰ যাত্ৰী বা দূৰ দূৰণিৰ পৰা অহা সকলো মানুহৰে ভীষণ সমস্যা হৈছে কাৰণ এদিনৰ প্ৰগ্ৰেমত আহিছে দুদিন এতিয়া ধৰক থাকিব লগা হৈছে গতিকেলৈ এতিয়া পানীটো হৈ আছে কাৰণ এতিয়া খানাপাৰাৰ পৰা এতিয়া মাত্ৰ তিনি কিলোমিটাৰ ৰাস্তাত যাবৰ কাৰণে মই দুদিন ট্ৰাই কৰিব লগা হৈছে নিশ্চয়কৈ মই এই মুহূৰ্তত অন কেমেৰাত মই এটা বিশেষ দেখুৱাব বিচাৰিছো গণেশগুৰি দিশৰ পৰা ছয় মাইলে এই বাছখন ৰাওনা হৈছিল কিন্তু আঠ বাটতে এই যি ৰুকিনী গাঁৱৰ ট্ৰেফিক পইণ্ট আছে কিয়নো আগত বা সন্মুখত যথেষ্ট পৰিমাণৰ পানী আছে যাৰ ফলত আগলৈ তেওঁলোক যাব পৰা নাই বাছখন আগলৈ লৈ যাব পৰা নাই যিহেতু এখন ইলেক্ট্ৰিক বাছত মই মুহূৰ্তত উপস্থিত আছো বাছখনৰ চালকগৰাকী আছে হেণ্ডিমেন আছে মই তেওঁলোকৰ সৈতে অলপমান কথা পাতিম কি হ'ল দাদা ঘূৰাই দিলে গাড়ী অ যাবৰ দিনা পানী দুখন ইলেক্ট্ৰিক বাছ ফাঁচি আছে ইমান পানীত পানীটো থাকিলে এই বাছসমূহ কি বা পানীত যদি সোমাই যায় বা পানীত যদি কিছু পৰিমাণে ডুব যায় তেনেহলে বিকল হৈ যায় বিকল হৈ যায় বন্ধ হৈ যায় তেনেহলে বাছখনৰ অৰ্থ কি সেইটো আমি খানাপাৰা যাবলৈতো এতিয়া গাড়ীখন ঘূৰাই দিয়া হ'ল বিকল্প কি হব এতিয়া অ এতিয়া কি হ'ব হয় খোজকাঢ়ি যাব লাগিব হয়তো অ খোজকাঢ়ি যাব লাগিব এনেকৈ দেখিবলৈ পোৱা গৈছে এইসকল যাত্ৰীৰ মাজত দুৰৱস্থা বা এইসকল যাত্ৰীৰ মাজত এই মুহূৰ্তত হাহাকাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে কোনোবা যদি হেল্থিটি যাবলৈ আহিছিল কোনোবা খানাপাৰলৈ যাব এনেদৰে এই বাহনখন ঘূৰাই দিয়া হৈছে বাছখন ঘূৰাই দিয়া হৈছে কিয়নো সন্মুখত যথেষ্ট পৰিমাণৰ পানী পৰ্যন্ত পালি আছে যাৰ ফলত প্ৰতিগৰাকী লোকে এই মুহূৰ্তত দাবী দিব লগা হৈছে আৰু প্ৰতিগৰাকী লোকে প্ৰশ্ন কৰিছে কেনেকৈ যাম আমি আমাৰ লক্ষ্যস্থানলৈ কেনেকৈ যাম তেওঁলোকে প্ৰশ্ন কৰিছে কিন্তু নিৰূপায় এইসকল বাছ চালক নিৰূপায় এইসকল লোক কাৰণ তেওঁলোকেও বাছখন বা তেওঁলোকেও এই বাহনখন পানীত লৈ যাব নোৱাৰাৰ এক অৱস্থা দেখিবলৈ পোৱা গৈছে কিন্তু ইয়াৰ বাবে দায়ীকু ইয়াৰ বাবে চৰকাৰৰ বৰমূৰীয়াসকলে মেয়ৰ মৃগেন শৰণীয়াই কি কব ইয়াৰ ওপৰত মেয়ৰ মৃগেন শৰণীয়াই কিবা মন্তব্য দিবলৈ সাহস কৰিবনে বা চৰকাৰৰ বৰমূৰীয়া বা গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত কিবা মন্তব্য আগবঢ়াবলৈ তেওঁ সক্ৰিয় হবনে বা তেওঁৰ সাহস হবনে সেয়া কিন্তু আগন্তুক দিনত লক্ষণীয় হব